লোকসভা নিৰ্বাচনত দ্বিতীয় পৰ্যায়ৰ আজি ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে মই বৰ্তমান উপস্থিত আছো নগাঁও জিলাৰ ৰহা বিধানসভা অঞ্চলত আৰু ৰহা বিধানসভা অঞ্চলত বৰ্তমান ৰহা বিধানসভা সমষ্টিৰ বিধায়ক শশীকান্ত দাসে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে যি বহুমূলীয়া তেওঁৰ ভোট সেই ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু যি পূব হালমৰা প্ৰাথমিক বিদ্যালয়ত আহি তেওঁ বৰ্তমান নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে মই পোনে পোনে আহ বিধায়কগৰাকীৰ কাষলৈ যাব বিচাৰিম যিহেতু আজি আপোনাৰ যি বহুমূলীয়া ভোট সেই বহুমূলীয়া ভোট ইতিমধ্যে আপুনি সাব্যস্ত কৰিলে অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ ভাৰতবৰ্ষৰ বৃহত্তম গণতান্ত্ৰিক আজি আমাৰ ভাৰতবৰ্ষৰ দেশখনৰ পঞ্চদশ লোকসভা নিৰ্বাচনৰ আজি ঐতিহাসিক শোভক্ষণত আজি ভোটদান কৰিবলৈ পাই অত্যন্ত সৌভাগ্য অনুভৱ কৰিছোঁ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি সন্মুখৰ পৰা গোটেই ভাৰতবৰ্ষক বিশ্বৰ দৰবাৰত যি সঠিক স আৰু সবল নেতৃত্ব তেখেতে প্ৰদান কৰিছে মই দেখিছোঁ আমাৰ সমগ্ৰ ভাৰতবৰ্ষ আৰু তাৰ লগতে অসমেও ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি উন্নয়ন আৰু বিকাশৰ এক সপোন সন্মুখত লৈ আজি সন্মানীয় ভোটাৰ ৰাইজে নিজৰ নিজৰ ভোটদান কৰিবলৈ আগবাঢ়ি আহিছে আৰু অহা সমষ্টিটো ইয়াৰ ব্যাপক প্ৰভাৱ পৰা আমি দেখিবলৈ পাইছোঁ গতিকে এই ঐতিহাসিক শোভকখনত মই সমষ্টিবাসীসমূহ ভোটাৰ ৰাইজলৈ মই আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা গ্ৰহণ কৰিছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ যে নিজৰ নিজৰ ভোটদানেৰে আমাৰ ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ব্যৱস্থাটোক যাতে শক্তিশালী কৰাত আমি সকলোৱে যাতে অংশগ্ৰহণ কৰোঁ কৰোঁ কৰিব পাৰোঁ সকলোৱে যাতে অংশগ্ৰহণ কৰে তাৰ কাৰণে সমূহ আমাৰ সন্মানীয় এষষ্ঠি নং ৰহা সমষ্টিৰ ভোটাৰ ৰাইজক মই আজি এই মোৰ নিজৰ ভোটকেন্দ্ৰ পূবখন মোৰ এই স্থানৰ পৰাই মই মানে সবিনয়ে মই আহ্বান জনাইছো ভোটাধিকাৰটো এইটো মোৰ নিজৰ কিন্তু এটা বস্তু মই আমি লক্ষ্য কৰিছো আজি ৰাইজ আহিছে পুৱাৰে পৰা আজি আমাৰ পঞ্চদশ লোকসভা নিৰ্বাচনৰ এই ভোটদান কাৰ্যসূচীত শালমৰা পঞ্চায়তৰ অন্তৰ্গত আজি পূব শালমৰা এই ভোটকেন্দ্ৰত আমাৰ সমূহ ৰাইজে আহি পেলাই ভোটদান কৰিবৰ বাবে আহিছে আৰু কিছু সময়ৰ পিছত আৰু ভিৰ হ'ব এটা কথা আমি ৰাইজৰ দৃষ্টিভংগীত আমি দেখিবলৈ পাইছোঁ যে যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি সন্মুখৰ পৰা আজি ভাৰতবৰ্ষক বিশ্বৰ দৰবাৰত নেতৃত্ব দি আজি বিশ্বগুৰু হিচাপে তেখেতে বিকাশ আৰু উন্নয়নৰ ক্ষেত্ৰত আজি ভাৰতবৰ্ষক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত যি সৱল আৰু দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে অসমতো জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উন্নয়ন আৰু বিকাশৰ কৰ্মযজ্ঞৰে আজি যি পৰিৱেশৰ সৃষ্টি হৈছে আজি ৰহা সমষ্টিবাসী ৰাইজে আজি এই দুয়োগৰাকী নেতাৰ সমৰ্থনত আজি স্বতঃপূতভাৱে ওলাই অহা আমি দেখিবলৈ পাইছোঁ গতিকে আগন্তুক সময়ত আমাৰ ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ব্যৱস্থাই আৰু অধিক শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰক সেয়ে আমাৰ সমষ্টিবাসীসমূহ ৰাইজক আজিৰ এই পঞ্চদশ লোকসভা নিৰ্বাচনৰ ভোটদান ঐতিহাসিকখনত সকলোকে সহযোগ কৰিবৰ বাবে মই মোৰ ফালৰ পৰা অবিনয় মই আহ্বান জনাইছোঁ আপোনাৰ পৰিয়ালৰ লোক আহিছে অঁ আহিছে মোক ওলাইছে মই অকণমান ইয়াৰ পিছতে মই আৰু ভোটকেন্দ্ৰ আছে আমাৰ সতীৰ্থ বা ৰাইজে কেনেধৰণে কি কৰিছে মই এইখিনি খবৰ ল'বলৈ অকণমান আগতীয়াকৈ ওলাইছোঁ ইয়াৰ পিছতে মোৰ পৰিয়ালৰ সমূহ আমাৰ পৰিয়ালৰ সদস্যই ইয়াত ভোটদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিব নগাঁৱত মূলতঃ তিনিগৰাকী মূল শক্তিশালী প্ৰাৰ্থী আচলতে পুৱা প্ৰদূত বৰদলৈ সুৰেশ বৰা তাৰ সমান্তলভাৱে ঢিঙৰ বিধায়ক আমিনুল ইছলাম আছে এইবাৰ ৰাইজে আচলতে কে ধৰণৰ প্ৰাৰ্থী বিচাৰিছে বা ভোট ভোট এইবাৰ নগাঁও ভোট আচলতে কাৰ পক্ষত বুলি আপুনি ভাবে নগাঁৱৰ ভোট দেখা দেখিকৈ যিটো দেখা গৈছে যে সুৰেশ বৰা ডাঙৰীয়াই আজি গোটেই সামগ্ৰিকভাৱে গোটেই নগাঁও লোকসভা সমষ্টিত তেখেতে যিটো প্ৰচাৰ অভিযান চলালে আৰু তেখেতৰ জনপ্ৰিয়তা আৰু তেখেতৰ যিটো উন্নয়নমুখী যিটো পৰিকাঠামো তেখেতৰ পৰিকল্পনা প্ৰস্তুত কৰি লৈছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিহেতু সন্মুখৰ পৰা নেতৃত্ব দিছে সেয়ে মই দেখা পাইছোঁ আমাৰ সমষ্টিবাসীৰো ঘ সংখ্যক লোকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সন্মুখত নেতৃত্ব তেখেতৰ নেতৃত্বৰ প্ৰতি সন্মান জনায় আৰু ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতি সন্মান জনায় সুৰেশ বৰাৰ পক্ষত সাৰ হোৱা আমি দেখিবলৈ পাইছোঁ মোৰ প্ৰতিদ্বন্দ্বিতা মানে বহু গোটৰ ব্যৱধানত সুৰেশ বৰা আগবাঢ়িব বুলি মই বিশ্বাসী আৰু আমাৰ ৰাইজে কৈছে এইটো মোৰ কথা নহয় এইবাৰ সংখ্যালঘু লোকসকলৰ এটা পৰিৱৰ্তন দেখা পোৱা গৈছে সংখ্যালঘু লোকসকলৰ মাজত এটা বৃহৎ পৰিৱৰ্তন দেখা গৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি বাৰ তেৰ বছৰে এই ছোৱালীখিনিক আমাৰ শিশুসকলক বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত যিটো ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিছে আজি মাতৃ সমাজ সুখী হৈছে আজি বাৰ তেৰ বছৰ বয়সত যেতিয়া এজনী ছোৱালীক বিয়া দি তাক একে জমৰ যাতনাৰ মাজলৈ ঠেলি দিয়া হয় আজি তাৰ বিৰুদ্ধে আজি যি আইন বলবৎ কৰি পেলাই বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত যি দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে আজি মাইক্ৰ ফাইনেন্সৰ জৰিয়তে আজি মুছলমান মহিলাসকলক বা আমাৰ অসমৰ আই মাতৃসকলক আজি ঋণমুক্ত কৰাৰ ক্ষেত্ৰত যি ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিছে অৰুণোদয় আঁচনিৰ জৰিয়তে আমাৰ মহিলা আই মাতৃসকলক আজি অসমৰ গ্ৰাম্য অৰ্থনীতিক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে যি ঐতিহাসিক পদক্ষেপ গ্ৰহণ গ্ৰহণ কৰিছে আজি অৰ্থনীতিৰ এটা এটা বিপৰ্যয়ৰ মুহূৰ্ততো আজি মুখ্যমন্ত্ৰীগৰাকীয়ে এক লাখ নিযুক্তিক গণি গণি চাকৰি দিয়াৰ যি প্ৰতিশ্ৰুতি তাক মানে তাক সফলভাৱে আজি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তেখেত আগবাঢ়িছে এনেধৰণৰ এই কথাবিলাক আজি আমাৰ সন্মানীয় ভূটাৰ ৰাইজে সন্মুখৰ পৰা দেখা পাইছে আৰু সেয়ে জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমাৰ অসমৰ সমূহ ৰাইজ আজি ওলাই অহা দেখিবলৈ বিশেষকৈ নগাঁও লোকসভা সমষ্টিৰ সন্মানীয় ৰাইজ আজি ওলাই আহিছে আৰু সংখ্যালঘু লোকসকলেও আজি এই কথাখিনি উপলব্ধি কৰিছে যে আজি মৌলানা হোৱাতকৈ বা এজন মৌলবী হোৱাতকৈ আমাৰ ল'ৰাটো ডক্টৰ হওক ইঞ্জিনিয়াৰ হওক এই কথাখিনিতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইটো সঠিকভাৱে আমাক কৈছে আজি ছোৱালীজনীৰ ভৱিষ্যতৰ এটা ভাল চিন্তা কৰি পেলাই আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহ ৰোধ কৰিছে আজি তালাগৰ ক্ষেত্ৰত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এটা সঠিক সিদ্ধান্ত গ্ৰহণ কৰিছে আজি চৰৰ সেই মুছলমান আমাৰ যিসকল মতা বাতব্য মাতব্যৰসকলক আজি তাৰ পৰা আইনৰ আওতালৈ আনি আমাৰ দুখীয়া সেই মুছলমান লোকসকলক আজি চৰত আত্মসংস্থাপন কৰাৰ কথা চিন্তা কৰিছে মিছন বসুন্ধৰা থিৰ জৰিয়তে আজি ভূমিহীন খিলঞ্জীয়া লোকসকলক আজি ভূমি পট্টা প্ৰদানৰ ক্ষেত্ৰত আজি সবল পদক্ষেপ গ্ৰহণ কৰিছে এই কথাবিলাক আমাৰ ৰাইজে লক্ষ্য কৰিছে আৰু ৰাইজে ইয়াৰ সুফল লাভ কৰিছে